বন্ধুসকল আৰু আপোনালোকে ইতিমধ্যে গম পাইছে যে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই অসমৰ নিবনুৱসকলৰ বাবে এক সুবিধা লৈ আহিছে 2 লাখৰ পৰা 5 লাখলৈ এক সাহায্য আগবঢ়াইছে যি সকল যুৱকে তেওঁলোকে জীৱনত কিবা এটা কৰি খাব বিচাৰে কিবা এটা উদ্যোগৰ বা কিবা এটা কৰ্মসংস্থাপনৰ জৰিয়তে তেওঁলোকে নিজকে প্ৰতিষ্ঠা কৰিব বিচাৰে তাৰ কাৰণে ইতিমধ্যে আজি মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এক পৰ্টেল মুকলি কৰিছে যিটো পৰ্টেলত গৈ আপোনালোকে চৰকাৰক আবেদন কৰিব পাৰিব 2 লাখৰ পৰা 5 লাখ টকাৰ যি সাহায্য আগবঢ়াব সেই সাহায্য আপোনালোকে গ্ৰহণ কৰিব পাৰিব আৰু আজি মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা এয়া দেখিব পাইছে মুখ্যমন্ত্রী আত্মনিৰ্ভৰ অসম অভিযান যি এক পৰ্টেল মুকলি কৰিছে এই পৰ্টেলটোত আপোনালোকে কেনেকৈ আবেদন কৰিব সেই আবেদন আপোনালোকক দেখুৱাম প্ৰথমতে মই দেখাব কৈছোঁ আপোনালোকে এইটো খুলিব এইটো কাৰণে আপুনি মাৰিব লাগিব CM tipule.assam.gov.in এইটো মুখ্যমন্ত্রী আত্মনির্ভর এটা এটা পোর্টেল হয় পোর্টেলটো আপোনালোকে প্রথমে খুলিব খোলার পাছত আবেদন করাক ইয়াত এটা অপশন আছে কি আবেদনটো আপোনালোকে ক্লিক করিব লাগিব আবেদন ক্লিক করার পাছত এটা সাইন আপ কৰিব লাগিব সাইন আপত আপোনালোকে নাম লিখিব পাৰিব জানি কি মই এটা ফিল আপ কৰিম আপোনালোকে চাই যাব নামটো আপুনি লিখিব নাম লিখিলে নাম লিখার পিছত আপোনালোকে দেখিব ইয়াত ইমেইল আইডি আছে ইমেইল আইডি ফিল আপ কৰিব লাগিব কন্টাক্ট নাম্বার দিব লাগিব কন্টাক্ট নাম্বার দিয়া পিছত এটা পাসওয়ার্ড ক্রিয়েট কৰিব লাগিব এটো এটা পাসওয়ার্ড দিব লাগিব আর পাসওয়ার্ডটো আপোনালোকে এনেকে লিখা আছে যে পাসওয়ার্ড দিবলে 8টা ক্যারেক্টার আর এটা কিছু সিম্বলিক ক্যারেক্টার আর কিছু নাম্বার হ'ব লাগিব ওটিকে মই এখন ফিল আপ কৰি লৈছো এইটো করার পিছত এটা নাম্বার থাকিব এই নাম্বারটা আপনি ইয়াত ফিল আপ করে দিব যেটা লিখা থাকে সেই নাম্বারটা ইয়াত ফিল আপ করব মই লিখা আছে 197719 দিলে এটা ওটিপি যাব মোবাইলটোত আর ওটিপিটো আমি ফিল আপ করে দিব লাগিব এটা ওটিপিটো আহিছে ইয়াত আপুনি ওটিপিটো সাবমিট কৰি দিলে সাবমিট কৰি এখন ফিল আপ কৰিব লাগিব এখন ফৰ্মখন খোলাই যাব এখন আপোনালোকে দেখিছে ইয়াত আপোনাৰ নামটো লিখিব লাগিব ফাদাৰ নেম জেন্ডাৰ মেইল ফিমেল আপুনি কোনটো কেটাগৰীত কাম কৰিব আপুনি কোনটো কাষ্টৰ হয় এটো কাষ্ট আপুনি ফিল আপ কৰিব এটো ফিল আপ কৰিব ইয়াত ডেট অফ বাৰ্থ পেন নাম্বাৰ লিখিব লাগিব আধাৰ নাম্বাৰ তারপর এমপ্লয়মেন্ট এক্সচেঞ্জ নাম্বার দিব লাগিব তারপর সিলেক্ট সেক্টর কোনটো সেক্টরত আপনি বিচাৰে কিটো মানে আপনি কিটো মানে কাম কৰিব বিচাৰে সেইটো আপনি লিখা আছে সেলফ এমপ্লয় বা এগ্রিকালচার ফিশারি ডাইরি জায়গা মানে মৎস্য পালন ছাগলী পোহা গাহৰি পোহা বা নহলে পেকেজিং সেক্টর হ'ব পাৰে রেডিমেড গার্মেন্ট বা কাপোৰ কানি বনোৱা হ'ব পাৰে বা বাঁহ বেতৰ যিসমূহ কাম কৰে সেইসমূহ আপুনি ইয়াত এইটো চিলেক্ট কৰিব লাগে তাৰপিছত চিলেক্ট কৰাৰ পিছত ইয়াত আপোনাৰ এখন ফটোগ্ৰাফ আপলোড কৰিব লাগিব মই এখন ফিল আপ কৰি লৈছোঁ তাৰপৰা আৰু কৰাৰ পিছতে আপোনাৰ এই সম্পূৰ্ণ এইখন ফিল আপ কৰিব ফিল আপ কৰাৰ পিছত আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যনসমূহ দিব লাগিব এডুকেশ্যন কোৱালিফিকেশ্যন দিয়াৰ পিছত যিসমূহ যিমান হায়াৰ এডুকেশ্যন যিটো আছে সেইটো দিব তাৰপিছত আপোনাৰ বেংক ডিটেইলছখিনি ভালকৈ শুদ্ধকৈ ফিল আপ কৰিব যাতে একাউণ্টত ভুল নহয় বেলেগত তাত পইচা নোসোমায় আৰু এইবোৰ সম্পূৰ্ণ ফিল আপ কৰাৰ পাছত ডিক্লেৰেশ্যনত যিটো থাকে সেইটো আপুনি টিক মাৰ্ক কৰিব লাগিব ডিক্লেৰেশ্যন টিক মাৰ্ক কৰাৰ পিছত আপুনি এইখন ছেভ কৰি নেক্সটত যাব পাৰিব আৰু নেক্সটত যোৱাৰ পাছতেই আপোনাৰ এটা অ'টিপি যাব আৰু অ'টিপি যোৱাৰ পিছত মই দেখুৱাৰ এইখন এইটো অ'টিপি যাব আৰু অ'টিপি যোৱাৰ পিছত আপোনাৰ এখন ফৰ্ম আহিব যিখন আপুনি কোৱা হ'ব যে আপুনি এলিজিবল হৈ গৈছে আৰু তাৰপাছতেই আপোনাৰ সেই কাগজখন থাকিব আৰু চৰকাৰে আপোনাক তাৰপিছত কণ্টেক্ট কৰিব নেক্সট কামৰ কাৰণে আৰু গতিকে এইদৰে আপোনালোকে এপ্লাই কৰিব পাৰিব খুব সহজকৈ মোক সাধাৰণতে এইদৰে দিয়া আছে আপোনালোকে এপ্লাই কৰক আৰু আশা কৰিছোঁ সকলোৰে জীৱনত চৰকাৰে যি এক নতুন পদক্ষেপ লৈছে স্বনিৰ্ভৰশীল যুৱক প্ৰতিজন অসমীয়া কাম কৰি খাব লাগে গতিকে 2 লাখৰ পৰা 5 লাখ টকাৰ যি সাহাৰ্য আগবঢ়াইছে ঋণবিহীন আপোনাৰ এটকাও এক্সট্ৰাকৈ আপোনালোকে ভৰি দিব নালাগে যি পইচা দিছে তাক 50% তেওঁলোকে মাফ কৰিব মাত্ৰ 50%হে আপোনালোকে দিব লাগিব তাত কোনো সুদ নাথাকে গতিকে এই সুবিধা সকলো
অসমৰ যুৱকে গ্ৰহণ কৰক আৰু নিজেই স্বাৱলম্বী হোৱাত সহায় হওক।